দেৱালীৰ ওপৰত আজিকালি নতুন আৰু এটা ট্ৰেণ্ড আৰম্ভ হৈছে, মানে ফেশ্বন বুলি ক'ব পাৰি ট্ৰেণ্ড। তাৰ পিছত মানে কোনো ৰিলিজিয়াছ চেণ্টিমেণ্ট নাই, যে মানুহে ড্ৰাই ফ্ৰুটছ বা মিঠাই দিয়ে উপহাৰস্বৰূপে দিয়ে। মিঠাই ব্যৱসায়ত গুৱাহাটীত আগৰ পৰাই খেলি মেলি চলি আছে। আমাৰ অসমত আমি ইমান ডেইৰী প্ৰডাক্ট আমাৰ অসমত নহয়, মানে থলুৱাভাৱে নহয়, বেছিভাগ কানপুৰৰ পৰা, মেৰাঠৰ পৰা, ইউপিৰ, ৱেষ্টাৰ্ণ ইউপিৰ নানা ঠাইৰ পৰা আহে, আৰু এইবোৰ চব চিন্থেটিক থাকে। বিশেষকৈ পনীৰ আৰু মাৱা, স্কিম মিল্ক, ৰাইচ ব্ৰান অইল আৰু পাম অইল মিক্স কৰি পেলাই, থাৰ্ড কেটেগৰীত পাম অইল মিক্স কৰি পেলাই মাৱাটো বনায়। আৰু ঠিক তেনেকুৱা কেমিকেল ইউৰিয়া আৰু হেৰি দি পেলাই, স্কিম মিল্ক দি পেলাই পনীৰো বনায়। এই পনীৰ স্বাস্থ্যৰ কাৰণে বেয়া, কম দামী বস্তু, কিন্তু আমাৰ পৰা টকা পইচা ইহঁতে বিজনেচমেনে লয় অৰিজিনেল পনীৰৰ পইচা। এই পনীৰ দি মিঠাইও বনায়, এই পনীৰ দি যিমান গুৱাহাটীত ৰেষ্টুৰেণ্ট আছে আমি পনীৰ জাতীয় আইটেমটো খাওঁ, এই চব খেলি মেলি, মানে ভেজাল পনীৰটোৱে থাকে। আছে মিঠাই পেৰা চেৰা গুৱাহাটীত যি বনায়, বেছিভাগ মানে ময়দা মিক্স কৰে, ফাইন ফ্ল'ৰটো মিক্স কৰি পেলাই বনাই আছে। দেৰ ইজ ন' মেকানিজম। পনীৰতো মই ক'লোৱেই যে মেক্সিমাম পনীৰটো বাহিৰৰ পৰা আহে, আৰু হেৰিখন যি কয় কি কয় মাৱাটো কানপুৰ পৰা আদি কৰি মেৰাঠ, ৱেষ্টাৰ্ণ ইউপি নানা ঠাইৰ পৰা আহে। আপুনি এটা কথা চিন্তা কৰি চাওকচোন, গুৱাহাটীত ধৰক অৰ্ডিনেৰী ডেট গাখীৰৰ চাহিদা আছে 1000 লিটাৰ পাৰ ডে, উদাহৰণ এটা দিছোঁ। দেৱালী টাইমত বাঢ়ি গ'ল 2000 লিটাৰ, 3000 লিটাৰ। মিল্ক ছাপ্লাইটো কেতিয়াও নকয়, ছাপ্লাইয়াৰে কেতিয়াও নকয় যে চাহিদা হিচাপে আমি গাখীৰ দিব নোৱাৰোঁ। হোটেললৈ গাখীৰ কিনি আছে, সিহঁতে দি আছে। গৰুটো নাজানে আজি দেৱালী, আজি বিহু, গৰুৱে নাজানে দেৱালী, দেৱালী বা বিহু বুলি নাজানে, ক'ৰ পৰা আহিছে? চব স্কিম মিল্ক, পাউডাৰ মিল্ক, থাৰ্ড গ্ৰেড কেটেগৰীৰ পাউডাৰ মিল্কতো নানা ধৰণৰ কোৱালিটি আছে, নানা ধৰণৰ কেটেগৰী আছে। 400 পাৰ কেজিৰ পৰা ষ্টাৰ্ট কৰি পেলাই 1000 পাৰ কেজিলৈ আছে। কম দামী স্কিম মিল্কৰ পৰা যিটো গাখীৰ তৈয়াৰ কৰে, এই গাখীৰটো যোগান কৰি আছে দেৱালীয়ে হওক বা বিভিন্ন ফেষ্টিভেলৰ টাইমত। পনীৰ আৰু মাৱাৰ ক্ষেত্ৰত মই কৈছোঁ, বেছিভাগ বাহিৰৰ পৰা আহি আছে, ফ্লাইটে থ্ৰু দি আহে, ডেইলি আহে, ডেইলি বিক্ৰী হয়। 100 টকা 150 টকা পনীৰ মাৰ্কেটত 400 500 600 টকালৈ বিক্ৰী হৈ আছে। গুৱাহাটীৰ বেছিভাগ ৰেষ্টুৰেণ্ট যিটো আছে, এই পনীৰটোৱে ইউজ কৰি আছে, যিটো কানপুৰৰ পৰা, মেইনলি কানপুৰৰ পৰা আহে, কানপুৰৰ পৰা অহাটো। ঠিক মাৱাৰ ক্ষেত্ৰত পেৰা যি আমি খাওঁ বহুত টেষ্টি লাগে, কিন্তু এই পেৰাত কি কি কেমিকেল আছে, ইউৰিয়া আছে, আমি ধৰিব নোৱাৰোঁ। গুৱাহাটীত কিন্তু যিকেইটা মানে নিজে হোটেলত বনায়, যিটো মই শুনা পাইছোঁ, সিহঁতেও ফ্ল'ৰ ফাইন যিটো ফ্ল'ৰ মেদা বুলি কয়, মেদা মিক্স কৰে। গতিকে খেলি মেলিতো চলি আছে, ওজনৰ পৰা আদি কৰি ছাবষ্টেণ্ডাৰ্ড বস্তু মাৰ্কেটত বিক্ৰী হৈ আছে। কিন্তু চেডলি যেনেকৈ গল্ডৰ ক্ষেত্ৰত BIS আছে, হলমাৰ্ক আছে, এইকেইটা বস্তুৰ ওপৰত কোনো কণ্ট্ৰল নাই। ডিপাৰ্টমেণ্ট বহুত আছে, কিন্তু কালি দেৱালী আছে, মই আজিলৈ ইমান সৰুৰ পৰা ডাঙৰ হৈছোঁ, আজিলৈ শুনা নাই যে দেৱালী টাইমত অমুক হোটেলত বা অমুক ৰেষ্টুৰেণ্ট গৈ পেলাই গভৰ্ণমেণ্টৰ কনচাৰ্ণ ডিপাৰ্টমেণ্টৰ বস্তু উঠাইছে, বস্তু টেষ্টিঙত গৈছে। টেষ্টিঙত যদি গৈছেও, টেষ্টিঙৰ ৰিজাল্টটো কি আহিছে, নিগেটিভ নে পজিটিভ, ৰাইজে কেতিয়াও গম নাপায়। কি মূৰত নতুন ইলেক্ট্ৰনিক্স নেকি? কিনিবলৈতো বহুত বস্তুৱে আছে, পিছে বাজেট হে কম। ফেষ্টিভেল অফ ইলেক্ট্ৰনিক্স এটি বঢ়িয়া সুযোগ, লেটেষ্ট টেকনলজি আৰু বিশাল ৰেঞ্জ পাবলৈ উত্তম ডিলস আৰু গ্ৰেট অফাৰ্ছ। ৰিলায়েন্স ডিজিটেল ফেষ্টিভেল অফ ইলেক্ট্ৰনিক্স, নাও লাইভ।